শহীদৰ ঘৰত কান্দোনৰ ৰোল। মণিপুৰত উগ্ৰপন্থীৰ কাপুৰুখালীয়ে পুনৰ কন্দুৱালে অসমৰ আন এটা পৰিয়ালক। এইবাৰ মণিপুৰৰ বিষ্ণুপুৰৰ বোমা বিস্ফোৰণত শ্বহীদ হ'ল বৰপেটাৰ চি আৰ পি এফৰ উপ পৰিদৰ্শক নাছিৰুদ্দিন চৰকাৰ। আউটাৰ মণিপুৰৰ নিৰ্বাচন শেষ হোৱাৰ দিনাই বিষ্ণুপুৰৰ চি আৰ পি এফ আউটপোষ্টত উগ্ৰপন্থীৰ বোমা বিস্ফোৰণ। পুৱতি নিশাৰ বিস্ফোৰণে প্ৰাণ কাঢ়িলে চি আৰ পি এফৰ উপ পৰিদৰ্শক নাছিৰুদ্দিন চৰকাৰৰ লগতে জোৱান অৰূপ চাইনীৰ। উগ্ৰপন্থীৰ বোমাৰ আঘাতত গুৰুতৰভাৱে আহত হ'ল আন দুগৰাকী চি আৰ পি এফ জোৱান। পুৱাৰ ভাগতে গুৱাহাটীৰ কাৰ্যালয়ৰ পৰা নাছিৰুদ্দিন চৰকাৰ শ্বহীদ হোৱাৰ খবৰ পালে বৰপেটাৰ ভেল্লাত থকা দুৰ্ভগীয়া পৰিয়ালটোৱে। মই ৰাতিপুৱাই গম পাইছোঁ মাটি হেডকোৱাৰ্টাৰ পৰা ফোন কৰিছে, একবাৰ কাটি দিছোঁ মই বেলেগ ৰং নাম্বাৰ বুলি, নেক্সট আৰু ফোন কৰিছে, পিছত ভাবিলোঁ ৰিচিভ কৰি চাওঁ ৰ, বাগান দি আছিলোঁ। তাৰপিছত এনে হ'লে ৰাতিপুৱা আমাৰ এখেতে ফোন কৰে, পাঁচটা বজাতে ফোন কৰে মোক, উঠা নাই ল'ৰা ছোৱালী উঠা নাই এনেকৈ কয়, কিন্তু আজি ফোনো কৰা নাই। তাৰ মই ভাবিছোঁ ডিউটি চিউটি গৈছে বোধহয় আহি ফোন কৰিব। তাৰপিছত আৰু মই মানুহজনক ফোন কৰিলোঁ, ৰিচিভ নকৰে, বহুতবাৰ ফোন কৰিছোঁ। তেতিয়া মোৰ সন্দেহ হ'ল, সন্দেহতে মই নিজে ফোন কৰিছোঁ তেওঁলোকক দুনমাটিত। ফোন কৰোঁতে মই কৈছোঁ আপোনালোকে যে ফোন কৰিছে কি কাৰণত ফোন কৰিছে, মোৰ মানুহ হেৰি কিবা হৈছে নেকি মোৰ হাজবেণ্ডৰ? তাৰপিছত কৈছে কি আপোনাৰ ডাঙৰ ল'ৰা আছে নেকি, বোলে আছে। মই ডাউৰি আহি সেয়াক দিব দিলোঁ, সেয়াক বাৰান্দাত যাতে জানে সেই কান্দি দিছে তেওঁ গম পাইছোঁ। স্নাতকোত্তীৰ্ণ পুত্ৰ কন্যাৰ লগতে পত্নীক নিথৰুৱা কৰি আঁতৰি গ'ল নাছিৰুদ্দিন চৰকাৰ। এবছৰ ধৰি মণিপুৰত চলি থকা সংঘাতত প্ৰথমবাৰৰ বাবে উগ্ৰপন্থীৰ চিকাৰ হ'ল নিৰাপত্তা বাহিনীৰ লোক। এই কাপুৰুখালীত জড়িত কোনো লোকক ৰেহাই নিদিয়াৰ হুংকাৰ চি আৰ পি এফৰ শীৰ্ষ বিষয়াৰ। মৰণোত্তৰ পৰীক্ষাৰ পাছত মণিপুৰত সৈনিক মৰ্যাদাৰে নাছিৰুদ্দিন চৰকাৰক শেষ বিদায় জনালে চি আৰ পি এফৰ বিষয়া জোৱানে। ইতিমধ্যে বিশেষ বিমানযোগে মণিপুৰৰ পৰা অসমলৈ অনা হৈছে শ্বহীদ নাছিৰুদ্দিন চৰকাৰৰ নশ্বৰ দেহ। নিশাৰ ভাগত বৰপেটাৰ ভেল্লাত শ্বহীদৰ শেষকৃত্য সম্পন্ন কৰিব পৰিয়াল আৰু প্ৰতিবেশীয়ে। নাছিৰুদ্দিন চৰকাৰ যিটো মণিপুৰত এই গুলি দৰ্শন হৈ শ্বহীদ হ'ল, তেওঁ আজি আমি এই খবৰটো পাই বৰ দুখিত। ৰাতিক লগিন যে আহি পাব, ৰাতি চাৰে সাতটা আঠটা বজাত আমি যোগাযোগ কৰি আছোঁ, চাৰে আঠটা বজাত মানে আগতে আহি পাব বুলি কৈছে। নিৰ্বাচন শেষ হোৱাৰ পাছত অশান্ত জৰ্জৰ মণিপুৰত শান্তি ৰক্ষাৰ বাবে নিয়োজিত চি আৰ পি এফ বাহিনীৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণক একেমুখে গৰিহণা দিছে শাসক বিৰোধীয়ে। বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু মণিপুৰৰ পৰা বিশ্বজিৎ মেইতিৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।